আমি জানো যে এখন তাল নাবাজে দুখন তাল বাজিব। এই ৰিফৰ নেতা সাংসদ বদৰুদ্দিন আজমল ডাঙৰীয়াই যি নিকৃষ্ট কথা বাৰ্তা হিন্দু যুৱক যুৱতীক লৈ কৈছে ই অতি দুৰ্ভাগ্যজনক, আৰু এনেধৰণৰ মন্তব্য দিয়াৰ বাবে অসম আৰক্ষীয়ে নিজাববীয়াকৈ তেখেতৰ বিৰুদ্ধে সমাজত শান্তি ভংগ কৰিব বিচৰা অভিযোগত গোচৰ ৰুজু কৰিব লাগে। মই আচৰিত হৈছোঁ এতিয়াও কিয় হিন্দুসকলৰ হৈ মাত মাতোঁ বুলি কোৱা বিভিন্ন সংগঠনে আজমল ডাঙৰীয়াৰ বিৰুদ্ধে কোনো জেগাতেই কোনো ধৰণৰ গোচৰ ৰুজু কৰা নাই। দ্বিতীয় কথাটো হ'ল একমাত্ৰ ৰাজনৈতিক কাৰণবশত এনেধৰণেৰে এটা সম্প্ৰদায়ক অপমান কৰাটো কেতিয়াও সহ্য কৰা নহয়, আৰু আজমল ডাঙৰীয়াই যিখিনি মন্তব্য দিছে এই মন্তব্যখিনি কোৱা হৈছে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই লাভ জেহাদ সম্পৰ্কে গুজৰাটত নিৰ্বাচনী প্ৰচাৰ সাম্প্ৰদায়িক কৰিবলৈ যেনেধৰণৰ মন্তব্য আগবঢ়াইছিল তাৰ প্ৰতিক্ৰিয়াস্বৰূপে দিছে। সেই গতিকে মুখ্যমন্ত্ৰী মহোদয়েও যি সময়ত অসমত বিভিন্ন সমস্যা সমাধানৰ বাবে তেখেতৰ উপস্থিতি প্ৰয়োজন, যি সময়ত এতিয়াও সীমান্ত অঞ্চলত উত্তেজনা বৃদ্ধি হৈ আছে, যি সময়ত অসমত আমাৰ বিভিন্ন সমস্যাৰ বাবে আজি জনগণে প্ৰতিবাদমুখৰ হৈ আছে, সেইখিনি সময়ত একমাত্ৰ ৰাজনৈতিক স্বাৰ্থত অন্য এখন ৰাজ্যত গৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে আৰু তাত সাম্প্ৰদায়িক মন্তব্য কৰিছে। কেতবোৰ ৰাজনৈতিক ব্যক্তিয়ে অভিযোগ উঠাইছে যে কংগ্ৰেছৰ কথামতে আজমল ডাঙৰীয়াই এনে কথা কৈছে। প্ৰকৃততে কংগ্ৰেছে সাম্প্ৰদায়িকতাবাদক কেতিয়াও পোষণ নকৰে আৰু সাম্প্ৰদায়িক মতবাদৰ বিৰুদ্ধে কংগ্ৰেছৰ স্থিতি সদায় সবল। ভাৰতীয় ৰাজনৈতিক ব্যৱস্থাত সাম্প্ৰদায়িকতাৰ বীজ আনিবলৈ কোনসমূহ দল অহৰ্নিশে ৰাইজৰ মাজত এনেধৰণৰ উত্তেজনামূলক প্ৰৰোচনামূলক বক্তব্য ৰাখে সেয়া আমি সকলোৱে জানো। সেই গতিকে ভাৰতীয় জনতা পাৰ্টি আৰু AIUDF দলৰ কোনো চক্ৰান্তৰ ফলতহে এনেধৰণৰ মন্তব্যসমূহ আজমল ডাঙৰীয়াই দিছে নেকি, এই কথাখিনিও তদন্তৰ আওতালৈ অহা উচিত। যিকোনো ধৰণৰ সাম্প্ৰদায়িকতাবাদ আমাৰ সংবিধানে কেতিয়াও হ'বলৈ নিদিয়ে। সংবিধান ৰক্ষা কৰাৰ নামত মন্ত্ৰী বিধায়ক সাংসদস্বৰূপে যেতিয়া যিকোনো ব্যক্তিয়ে শপত লয় তাৰপিছত তেখেতসকলে এনেধৰণৰ সাম্প্ৰদায়িক মন্তব্য কৰাটো একেবাৰে অনুচিত। আজমল ডাঙৰীয়াৰ এই মন্তব্যক মই গৰিহণা দিছোঁ আৰু মুখ্যমন্ত্ৰীৰ মহোদয়ক দাবী জনাইছোঁ তেখেতৰ ব্যক্তিগত বিষয়টো লৈও যি চৰিত্ৰ হনন কৰিছে ইয়াৰ বিৰুদ্ধে, লগতে হিন্দু সম্প্ৰদায়ৰ যুৱক যুৱতীৰ বিৰুদ্ধে যেনেধৰণৰ মন্তব্য আজমল ডাঙৰীয়াই কৰিছে এই গোটেইবিলাকৰ বিষয়ে গোচৰ ৰুজু কৰিবলৈ তেখেতে যেন DGP মহোদয়ক পৰামৰ্শ দিয়ে। কাৰণ আমি দেখা পাইছোঁ অসমত বহুখিনি কাম মুখ্যমন্ত্ৰীৰ নিৰ্দেশৰ পিছতহে হয়, যিখিনি কাম প্ৰকৃততে আমাৰ প্ৰশাসনিক মুৰব্বীসকলে কৰিব লাগে তেখেতসকলে মুখ্যমন্ত্ৰীৰ নিৰ্দেশনাৰ বাবে ৰৈ থকা পৰিলক্ষিত হৈছে। ই অতি দুৰ্ভাগ্যজনক। সকলোৱে নিজৰ নিজৰ কামখিনি কৰিব লাগে আৰু সাংসদ আজমল ডাঙৰীয়াই এনেধৰণৰ মন্তব্য দিয়াৰ বাবে ৰাজহুৱাভাৱে ক্ষমা খোজক, কিন্তু আমি ক্ষমাতে শান্ত হ'ব নালাগিব। তেখেতৰ বিৰুদ্ধে যেনেকুৱা ধৰণৰ সাম্প্ৰদায়িক বিষবাষ্প বিয়পিবৰ বিৰুদ্ধে ভাৰতীয় সংবিধানত যেনেধৰণৰ আইনী ব্যৱস্থা আছে সেই ব্যৱস্থাসমূহ তেখেতৰ ওপৰত প্ৰয়োগ হ'ব লাগে, মই ইয়াত দাবী কৰিছোঁ।